নমস্কাৰ এই ভিডিঅ'টিত মই আজি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বি এ ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিটো ফৰ্ম ফিলাচ ফিল আপ প্ৰচেছ তাৰ বিষয়ে কিছু কথা জনাম আপোনালোকে ভালদৰে শুনি ল'ব আমি ইতিমধ্যে মেছেজ পাইছোঁৱেই যে আমাৰ বিভিন্ন মহাবিদ্যালয়সমূহৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ অন্তৰ্গত যিটো প্ৰথম ষান্মাসিকৰ ফাৰ্ষ্ট ছেমিষ্টাৰ ফৰ্ম ফিল আপ প্ৰক্ৰিয়াটো আৰম্ভ হ'ল আৰু এই প্ৰক্ৰিয়াটোৰ কাৰণে আমি ৱেবচাইটত ডিব্ৰু এক্সাম ডট ইন যিটো ৱেবছাইট সেইটো আমি যদি খুলি চাওঁ আমি গোটেইখিনি কথা তথ্য পাতি আমি তাত গম পাম ত' প্ৰথমটো হ'ল আমি যিটো ফাৰ্ষ্ট পেজ মোৰ স্ক্ৰীণত আপোনালোকে দেখিছে চাগে আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ যিটো ডিব্ৰু এক্সাম ডট ইন ইনষ্ট্ৰাকশ্যন পেজটো আপোনালোকে চাই ল'ব আৰু ইয়াত প্ৰথম আটাইতকৈ ইম্পৰ্টেণ্ট বস্তু হ'ল ডেট আমাৰ যিখিনি তাৰিখৰ ভিতৰত কৰিব লাগে সাত তাৰিখৰ পৰা একো এক্টিভেট হৈ আছে ৱেবছাইট আৰু ক্ল'জ হ'ব টুৱেণ্টি ওৱান টুৱেণ্টি ওৱান অকল ষ্টুডেণ্টৰ কাৰণে নহয় কিন্তু ষ্টুডেণ্টৰ কাৰণে লাষ্ট ডেট হ'ল ছেভেণ্টিন সোতৰ তাৰিখ ছেভেণ্টিন ডিচেম্বৰ আৰু টুৱেণ্টি ওৱান হ'ল কলেজসকলৰ যিবোৰ কলেজে ভেৰিফিকেশ্যন কৰিব লাগিব আকৌ সেই কলেজৰ কাৰণে একচুৱেলি টুৱেণ্টি ওৱান হয় ত' বাকী ইনষ্ট্ৰাকশ্যনখিনি আপোনালোকে ভালকৈ চাই ল'ব প্ৰথমটো হ'ল যিখিনি আপোনালোকৰ মেনুৱেল আছে কলেজৰ যিখিনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আছে সেইখিনি আপোনালোকে জানি ল'ব লাগিব তাৰপিছত এই যিটো আমি ফৰ্ম ফিল আপ কৰিম তাতে আমি কিছুমান বস্তু আপলোড কৰিব লাগে আপোনাৰ আপোনাৰ ফটোগ্ৰাফ কেণ্ডিডেটৰ ফটোগ্ৰাফ লগতে কেণ্ডিডেটৰ ছিগনেচাৰ চ' এই দুটা হ'ব লাগিব মেক্সিমাম চাইজটো হ'ব পাৰে হাণ্ড্ৰেড কে বি বাট নট মোৰ দেন হাণ্ড্ৰেড কে বি চ' এইখিনি ভালকৈ ফটোখিনি আৰু চিগনেচাৰ ফটো লগতে আপোনালোকে ৰেডি কৰি ৰাখিব তাৰপিছত হ'ল যিটো পাছৱৰ্ড দিয়া হ'ব আৰু মোবাইল নাম্বাৰ যিটো দিয়া হ'ব এই যিটো নাম্বাৰ আপোনালোকে দিব সেই গোটেই তিনিটা বছৰ আমাক দৰকাৰ হ'ব পাৰে ত' চেষ্টা কৰিব যাতে নিজৰ বা নিজৰ ঘৰৰ পৰিয়ালৰ নাম্বাৰটোৱে যাতে দিয়ে কেফে ইণ্টাৰনেট কেফে বা বাহিৰা কোনো লোকৰ নাম্বাৰ যাতে নিদিয়ে কাৰণ আপোনালোকক হয়তো পিছলৈ আকৌ দৰকাৰ হ'ব পাৰে ত' এইখিনি ভালকৈ আপোনালোকে চাই ল'ব নিজৰ নামৰ স্পেলিং ফোন নম্বৰ ইমেইল আইডি গোটেইখিনি নিজৰ দিলে বেছি ভাল হয় আৰু ইয়াত কোনো ধৰণৰ হাৰ্ড কপি ইউনিভাৰ্চিটিয়ে এতিয়ালৈকে বিচৰা নাই সেইকাৰণে প্ৰথম আপোনালোকে ছফ্ট কপি মানে অনলাইন ফৰ্ম ফিল আপ কৰি লওক হয়তো এটা হাৰ্ড কপি ওলাই নিজৰ ওচৰত আপোনাৰ ৰাখিব পাৰে কেতিয়াবা বহুত খেলি মেলি হ'ব পাৰে আপোনাৰ হয়তো নাম নাহিব পাৰে তেতিয়া আপোনাৰ ৰেফাৰেঞ্চৰ কাৰণে হাৰ্ড কপি এটা দৰকাৰ হয় সেইকাৰণে কোৱা হয় যে ইমেইল আইডি আৰু ফোন নম্বৰ নিজৰ দিয়াটো অতি জৰুৰী হয় তাৰপিছত আমি গোটেইখিনি চালোঁ আপোনালোকে যেতিয়া ফৰ্ম ফিলাপটো কমপ্লিট হ'ব মোবাইলত এটা মেছেজ এটা পাব ত' আফটাৰ ছাকচেছফুল প্ৰি ৰেজিষ্ট্ৰেশ্যন ফৰ্ম চাবমিশ্যন ইউজাৰ উইল গেট এছ এম এছ অন দ্য ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ কণ্টেইনিং ডিটেইলছ অফ দ্য ইউজাৰ আই ডি এণ্ড পাছৱৰ্ড এণ্ড শ্বুড বি কেপ দিছ এছ এম এছ ফৰ ফিউচাৰ কমিউনিকেশ্যন সেইকাৰণে এই মেছেজটো ভালকৈ যাতে ৰাখে আপোনালোকে তাৰপিছত আপোনালোকে তলত দেখিছে আই কনফাৰ্ম ডেট আই হেভ ৰেড অল দ্যা ইনষ্ট্ৰাকশ্যন কেয়াৰফুলি এটা বক্সকৈ আছে এই বক্সটো আমি টিক এটা মাৰ্ক মানে ৰাইট চিন এটা ওলাব তথা তাৰপিছতে আমি নেক্সট ষ্টেপলৈ যাব পাৰিম যিটো হ'ল ৰেজিষ্ট্ৰেশ্যন লগ ইন তাৰপিছত আমি দেখিছোঁ এটা নতুন বক্স ওলাই আহিছে য'ত লিখা আছে ৰেজিষ্ট্ৰেশ্যন এই যিটো লগ ইন বুলি লগ ইন মানে হ'ল যদি আপোনালোকে অলৰেডি ইউজাৰ নেম আৰু নেম মোবাইল আইডি যদি দিয়া হৈছে তাৰপিছত আপোনালোকে লগ ইন কৰিব পাৰিব কিন্তু মই আপোনালোকে একে আৰম্ভণিৰ পৰা দেখাব বিচাৰিছোঁ ডেট মিনছ প্ৰি ৰেজিষ্ট্ৰেশ্যন লগ ইন কৰাৰ আগতে আমি কিন্তু ৰেজিষ্টাৰ কৰিব লাগিব চ' উই হেভ টু গ' টু প্ৰি ৰেজিষ্ট্ৰেশ্যন অপশ্যনলৈ যাওঁ আমি চ' ইয়াত আমি কি দেখিছোঁ আমাৰ নাম বিচাৰিছে মই ইয়াত নিজৰ নাম দিয়ে ট্ৰাই কৰিছোঁ চ' এনেকৈ সুমিত কুমাৰ শৰ্মা মোৰ নামটো ওলাই গৈছে মোৰ ইমেইল আইডি লগতে মোৰ ফোন নাম্বাৰ ইয়াত মই দি দিছোঁ আৰু নিজৰ নাম্বাৰটোৱে দিব মই বাৰে বাৰে কোৱা হৈছে আৰু এটা পাছৱৰ্ড পাছৱৰ্ডটো এনেকুৱা দিব যাতে সদায় মনত থাকে বা ক'ৰবাত ৰেফাৰেঞ্চৰ কাৰণে লিখি ল'বা তোমালোকে ত' মই জাষ্ট গোলাঘাট বুলি এটা পাছৱৰ্ড দিছোঁ গোলাঘাট ওৱান টু থ্ৰী কেলৈ ওৱান টু থ্ৰী যিটো কেপিটেল দিব কাৰণ ইয়াত এটা কেপিটেল আলফাবেট লাগিব স্মল লেটাৰ লাগিব আৰু এটা নাম্বাৰ এটা লাগিব চ' গোলাঘাট ওৱান টু থ্ৰী বুলি মই লিখি থৈছোঁ আৰু এবাৰ দিব লাগিব পাছৱৰ্ড লাখ হাত ওৱান টু থ্ৰী চ' এইখিনি আপোনালোকে কাৰণ ভালকৈ ক'ৰবাত লিখি ল'ব কিন্তু নহ'লে হয়তো পিছলৈ পাহৰি যাব পাৰে আৰু ইয়াৰ পিছতহে আমাৰ বহুত অসুবিধা হয় সেইকাৰণে নিজৰ মোবাইল নম্বৰ নিজৰ ইমেইল আইডি লগতে পাছৱৰ্ড দিয়াটো অতি জৰুৰী তাৰপিছত মই কি কৰিম ৰেজিষ্টাৰ এটা অপচনিত ওলাই আছে গ্ৰীণ কালাৰ চ' আইড জাষ্ট ক্লিক হেয়াৰ চ' এইটো ক্লিক কৰাৰ লগে লগে মই ইয়াত ডুপ্লিকেট মোবাইল নম্বৰ ফাউণ্ট কাৰণ মই অলৰেডি কৰি থৈছোঁ সেইকাৰণে মোৰ কোৱা হৈছে ডুপ্লিকেট মানে সেইটো অলৰেডি আছে কিন্তু আপোনালোকে যিহেতু ফাৰ্ষ্ট টাইম কৰিব এই মেছেজটো আহিব যে চি হেভ ছাকচেছফুলি ৰেজিষ্টাৰ্ড চ' যিয়ে নহওক মই ইয়াত অলৰেডি মই ৰেজিষ্টাৰ্ড কৰিলোঁ চ' মই বেলেগ এগৰাকী ষ্টুডেণ্টৰ কথাই বা ষ্টুডেণ্টৰ মানে মই গোটেইখিনি প্ৰচেছটো কৰি দেখুৱাম চ' মই জাষ্ট লগ ইন কৰিব বিচাৰিছোঁ এতিয়া মোৰ যিহেতু হৈ গ'ল অলৰেডি ৰেজিষ্ট্ৰেশ্যন মোৰ নামৰ সৈতে বা ষ্টুডেণ্টৰ নামৰ ৰেজিষ্ট্ৰেশ্যন হ'ব অলৰেডি একজিষ্ট আছে সেইকাৰণে মই জাষ্ট ডাইৰেক্ট লগ ইন অপশ্যনত যাব পাৰিম চ' মই এতিয়া মোবাইল নম্বৰটো দি চাইছোঁ তাৰপিছত মই থাৰ্ড যিটো বক্স ইয়াত যিটো কেপচা দিয়া হৈছে জেঠ এছ আৰ ৱাই এক্স এই কেপচা ভৰাই দিয়ক আৰু লগ ইনত যাওক ইয়াত মোৰ ইনভেলিড বুলি দেখাই আছে হয়তো মই ক'ৰবাত মোৰ এটা ভুল হৈ আছে আৰু এবাৰ ট্ৰাই কৰিছোঁ কেতিয়াবা আপোনালোকে টাইপ কৰোঁতে হয়তো ভুল হৈ যায় সেইকাৰণে ইনভেলিড বুলি দেখাব পাৰে চ' একো নাই এবাৰ লাহে লাহে কৰি চাব চ'